কি নাই ইয়াত? এইখন এখন বিছনা, এইবোৰ হৈছে একো একোটা আলমাৰি, এচি, ফেন, বাথৰুম সকলো আছে ইয়াত। আৰু এইখন বা এয়া কোনো ঘৰ নহয়, এখন গাড়ীৰ ওপৰত এই সকলোখিনি ইয়াত ব্যৱস্থা কৰা হৈছে। আৰু এইখন হৈছে এখন ভেনিটি ভেন। ভেনিটি ভেনখন দেখি আপোনালোকে নাভাবিব যে ইয়াত শ্বাহৰুখ খান নহ'লে চলমান খানৰ শ্বুটিং চলি আছে, কাৰণ বলিউডৰ আমি দেখোঁ যে এক্টৰবোৰৰ একো একোখন ভেনিটি ভেন থাকে। কিন্তু অসম বিধানসভাত এই গাড়ীখনে কি কৰিছে, কাৰ বাবে এই ভেনিটি ভেনখন অনা হৈছে, য'ত বেডৰুমৰ পৰা বাথৰুম সকলোখিনি আছে? এইখন অনা হৈছে মন্ত্ৰী বিধায়কসকলৰ কাৰণে। অসম বিধানসভাই এইবাৰ পৰীক্ষামূলকভাৱে ভাৰতীয় সেনাৰ পৰা এই বাহনখন আনিছে। এখন গাড়ীৰ ওপৰত নিৰ্মাণ কৰা হৈছে একোটা এটা কোঠালী। আৰু বিশেষভাৱে কি কিনো ইয়াত সা সুবিধা আছে আমি জানিবলৈ চেষ্টা কৰিম। কি হয় এইখন যদি আমাক যদি বুজাই দিয়ে, হা থোৰা আণ্ডাৰ চালকে আমি বতাই ये वैन आपके लिए हर पर्पस में यूज आती है। मुझे दे दी। तभी कोई वीआईपी ने आके सोना है, रेस्ट करना है, तब ये बेडरूम है, वॉशरूम है, सारा कुछ कंप्लीट है इसमें। अगर आपको इसको ऑफिस की तरह करना यूज है तो मैं आपको दिखाता हूँ, ये ऑफिस की तरह आपका यूज हो जाएगा। ये इसका कपबोर्ड है, ये ऐसे यहाँ से उठेगा। नाउ आपका 20 फीट का ऑफिस बिल्कुल रेडी है, इसमें 15 से 20 बंदे आराम से बैठ सकते हैं, ऑफिस की तरह इसको यूज़ कर सकते हैं। इसमें फर्स्ट एड बॉक्स भी आएगा, तो किसी को कोई एमरजेंसी होती है तो हर पर्पस में यूज़ आ जाएगा। इसमें किचन भी है, हाँ वो सामने किचन है, इसके नीचे अभी फ्रिज आएगा छोटे वाला, तो कोई भी वीआईपी को ज़रूरत है यहाँ पे आके, मतलब अपने आप में पूरा रूम है ये, पूरा घर है, सारी फैसिलिटीज के अंदर है, किचन, वॉशरूम, बेडरूम सब कुछ है इसमें। बाथरूम तो जरूर आप देखो है प्लीज। टोटली फिनिश्ड है, वॉश बेसिन, सीट, मिरर, मिरर में आपको टोटल फैसिलिटी है, कोई भी सामान रखा जाएगा आपका, कंप्लीट है। और ये विंडो है, ब्लाइंड्स, विंडो ब्लाइंड्स यूज करना है तो आप ऐसे कर सकते हैं यूज, नहीं करना। फैन है इसमें एक दो, एक और आ जाएगा यहाँ पे, तीन एसी है। कितना लोग बैठ सकते हैं? 20 20 জন মানুহে ইয়াত বহিব পাৰে। ইয়াত অফিচ হিচাপেও এই গাড়ীখন ব্যৱহাৰ কৰিব পাৰি, পাকঘৰৰ পৰা বাথৰুমলৈকে সকলোখিনি সা সুবিধা আছে। আৰু পৰীক্ষামূলকভাৱে অসম বিধানসভাই এইবাৰ এই বাহনখন আনিছে এই কাৰণে, কাৰণ প্ৰতিবাৰ বিধানসভাত প্ৰতিদিনে একো একোজন বিশেষ অতিথি আহে বা এটা ছেশ্যনত একোজনকৈ অতিথি আহে, আৰু অতিথিসকলৰ বাবে যি ঘৰ নিৰ্মাণ কৰিবলগীয়া হয় তাতেই 7-8 লাখ পৰ্যন্ত খৰচ হয় বুলি বিধানসভাৰ অধ্যক্ষই জনাইছে। কিন্তু এই বাহনখনৰ খৰচ এওঁলোকে আমাক জনোৱা অনুসৰি 12-13 লাখৰ ভিতৰত এই বাহনখনৰ খৰচ আহে। আৰু তাৰ পৰাই যদি অসম বিধানসভাই নিজাকৈ যদি এখন ক্ৰয় কৰে তেনেহ'লে এই সা সুবিধাখিনি সকলো থাকিব। আৰু প্ৰতিবাৰ বিধানসভা অধিৱেশনৰ সময়ত যি 7-8 লাখ টকাৰ খৰচ হয় সেই খৰচটো ৰাহি কৰিব পৰা যাব বুলি বিধানসভাৰ অধ্যক্ষই জনাইছে। গতিকে পৰীক্ষামূলকভাৱে আৰ্মিৰ পৰা এই ভেনিটি ভেনখন অনা হৈছে আৰু অসম বিধানসভাৰ আজিৰ দিনৰ পৰা ইয়াক পৰীক্ষামূলকভাৱে ব্যৱহাৰ কৰা হৈছে। ভিডিঅ' জাৰ্নেলিষ্ট নৱডেকাৰ সৈতে গুঞ্জন কলিতাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।